মন যায় ব্লগছত আশা কৰিছো আপোনাৰ সকলোৱে ভালে আছে। আৰু আজি কি খাব আহিছো, আজি আমি বহুত বেছি স্পেচিয়েল খানা খাব আহিছো। ক'ত আহিছো, আজাদ বহুত বেছি ফেমাছ। আপোনালোকে যদি আজাদ আহিছে কেতিয়াবা খাইছে, যদি হাইৱে কাষত গম পাব, মই পটককৈ দেখাই দিব দিছোঁ আপোনালোকক, পিছপিনে দেখিব পাৰে আমাৰ কি আছে। চাৰ্দাৰজী ধাবাটো গম পাইছে, আজি পাঞ্জাৱী খানা খাবলৈ আহিছোঁ আৰু বহুত বেছি ফেমাছ। লগৰ গোটেইবোৰে চাজেষ্ট কৰিছে যে ইয়াতে আহি খাই চা, বহুত বেছি টেষ্টি। হয়তো কিমান বেছি টেষ্টি, কিমান বেছি ইউনিক, আপোনাৰ চিকেন চবতে পায়, নান চবতে পায়, লাচি বাৰু ইয়াতে স্পেচিয়েল পায়, পাঞ্জাৱী লাচি, বাট বেলেগতকৈ কিমান বেছি টেষ্টটো বেলেগ হয় ইয়াতে খালে গম পাম। তো বেছি কথা নাপাতোঁ, পটককৈ যায় না চাওঁ। মোৰতো টেষ্ট কৰিব বহুত বেছি মন যায় আছে, পিছপিনে দেখিব পাৰে চিকেন কিমান টাইপ কালাৰিঙত আছে। আৰু ইপিনে কিটচেনটো আছে, গোটেই ডাঙৰ কিটচেনটো যায় না চাওঁ, টেষ্ট কৰি চাওঁ কেনেকুৱা হয়। লেটছ গো গো গো। বন্ধু চাব পাৰি, ইয়াতে কাউণ্টাৰত আহি গৈছোঁ আৰু পিছপিনে দেখিব পাৰে পুৰা মানে আপোনাৰ 4-5 জন মানুহে ফুল্লি বনাই আছে। ইয়াতে লাচি মেচিন আছে, ইয়াতে নান বনি আছে, আপোনাৰ তন্দুৰী ৰুটি বনি আছে, আৰু দাদাজন আমাৰ লগত আছে। দাদা আপোনাৰ নামটো ৰঞ্জিত বসুমতাৰী। ৰঞ্জিত, আপোনাৰ মেইন টাইমিংটো কওক প্ৰথম, কেতিয়া ঠাইবি? টাইমিং আপোনাৰ 7:30 পৰা ষ্টাৰ্টিং হয়, ৰাতিপুৱা ৰাতিপুৱা। আচ্ছা, আৰু ৰাতি 7:30 পৰা আপোনাৰ ষ্টাৰ্টিং কৰে 9:50 লৈকে, আমি 9:30 লৈকে ডাইনিং কৰোঁ। আচ্ছা, মানে এতিয়া লকডাউন মানে, আচ্ছা নহ'লে এনেই নৰ্মেল ডেইছত কেতিয়া থাকে? তেওঁলোকে থাকে আপোনাৰ, তো গম পালে আপোনাৰ টাইমিংটো মানে বহুত লাম্বা। ৰাতিপুৱা আহি কিনে আৰামছে মৰ্ণিঙত আপোনাৰ ব্ৰেকফাষ্ট পায়, ব্ৰেকফাষ্ট পায়, লাঞ্চ, ডিনাৰ গোটেইখিনিয়ে মানে আপোনাৰ। আচ্ছা, অকল সেইটো নহয় যে ধাবাত আপোনাৰ যে মৰ্ণিং ব্ৰেকফাষ্ট নাপায় তেনেকুৱা নহয়, ব্ৰেকফাষ্টৰ পৰা ডিনাৰলৈ গোটেইখিনি পাব। আমি ভাবিছোঁ নান এটা খাওঁ, আপোনাৰ নানৰ কথা বহুত শুনিছোঁ, নান এটা দিয়ক, বাটাৰ চিকেন এটা দিয়ক, আৰু পাঞ্জাৱী লাচি কি কি ভেৰাইটি হ'ব বাৰু? নৰ্মেল লাচি। এতিয়া পাঞ্জাৱী ধাবাত যিহেতু চাৰ্দাৰজী ধাবাত আহিছোঁ, তো পাঞ্জাৱী লাচিয়ে কৰি দিওঁ দুটা, এটা খাই কিনে বাকী টেষ্টটো জনাই আছোঁ আপোনালোকক অলপ। ইয়াতে আমি অৰ্ডাৰ দিছিলোঁ নান, বাটাৰ চিকেন আৰু পাঞ্জাৱী লাচি। তো পাঞ্জাৱী লাচিটো দেখিবলৈ বহুত বেছি টেষ্টি আছে, টেষ্টি লাগি আছে দেই। চ' এইখিনি বস্তু চাইড কৰা, লাচিটো যদি আপোনাৰ ওচৰৰ পৰা দেখাওঁ, মই ওচৰৰ পৰা চাব পাৰে, ইয়াতে যিখিনি এইবোৰ আছে ন, এইবোৰ আপোনাৰ কাজুৰ মানে আপোনাৰ গ্ৰাইণ্ড কৰি দিছে। আৰু যোনটো বস্তু সবতছে মেইন হয় লাচি, যোনটো বস্তু মেইন হয় আপোনাৰ লাচিটো বহুত বেছি মোটা হ'ব লাগে। আৰু ওপৰৰ যোনটো এইটো ঝাক বুলি কয় হিন্দীত, ঝাকটো মানে হ'লে মানে গম পায় আৰু, মানে ঝাক যিমান বেছি হ'ব সিমান বেছি লাচিটো টেষ্টি হয়। চ' দেখাতটো বহুত বেছি ভাল লাগি আছে। কাজুটো মানে পাঞ্জাৱী ধাবাত আহি মানে লাগিছে আৰু দেই, মানে আহিছোঁ আৰু, লাচি বেলেগতো পাইছোঁ, বাট ওপৰৰ যোনটো এই গাৰ্নিছটো মই ক'তো বেলেগত পোৱা নাছিলোঁ। তো ওপৰৰখিনি ডাইৰেক্ট উঠাই আছোঁ, আপোনাৰ চাব পাৰে কি ঠিক হৈ আছে, বহুত বহুত বেছি মোটা হৈ আছে এই চাব পাৰে। মই যদি দেখা আপোনালোকৰ ওপৰৰ পৰা চাব পাৰি কি ধুনীয়া মজা হৈছে এই এই বস্তুটো আপোনাৰ চবতে পৰা যায়, পাৰফেক্ট। মই লাচিৰ ওপৰখিনি খায়ে গম পাইছোঁ মানে লাচিটো কিমান টেষ্টি হৈছে আৰু গম পাই গৈছোঁ। মানে সঁচাকৈ যোনে যোনে চাজেষ্ট কৰিছিল থেংক ইউ ছ' মাছ চাজেষ্ট কৰাৰ কাৰণে, ইয়াতে সঁচাকৈ বহুত বেছি লাচিটোতো মজা লাগিছে, বহুত বেছি মজা লাগিছে। এতিয়া লাচিটো খাওঁ ডাইৰেক্ট, ওপৰখিনিটো বাৰু মজা আছিল, কাজুটোৰ কাৰণে আৰু বেছি মজা লাগিছে চুবাই কেনে। চাৰ্দাৰজী ধাবা হয়, তো যদি লাচিৰ টেষ্টটো বেয়া হয় তাহলে কেনেকৈ হ'ব, নামটোৰ মানে একো সেই নাথাকিব, বাট যোনটো লাচিৰ টেষ্টটো আছে ন, পাৰফেক্ট, একদম পাৰফেক্ট। লাচি বেলেগ জেগাতো খাইছোঁ, বাট পাঞ্জাৱী মানুহৰ যোনটো এটা লাচিৰ টেষ্ট, এটা যোনটো ফিনিচিং থাকে ন, পূৰা গোটেইখিনি ইয়াতে আছে। খাই কিনে মজা লাগি গ'ল, পুৰা পেচা বচুল, মানে মনটো শান্তি লাগি গৈছে, ঠাণ্ডা হৈ আছিল বহুত বেছি, আৰু লাচিটো ঠাণ্ডা হ'লে বেছি ভাল লাগে খাই কিনে। চ' বহুত বেছি ভাল লাগিছে কাৰণে সঁচাকৈ। এতিয়া আমি খাবলৈ যাইছোঁ, এইটোতো আপোনাৰ মজা লাগিছে, মানে যিটো কাৰণে দিছিলোঁ পুৰা টেষ্টটো পাইছোঁ। এতিয়া আছে আমাৰ বাটাৰ চিকেন আৰু নান, দেখিব পাৰে নান ইয়াৰ ইয়াতে ইয়াতে যদি মই ক'বলৈ যাওঁ, চালাডটো কি ধুনীয়াকৈ দিছে ছাৰ, ইয়াতে পিঁয়াজ দিয়াতে কঞ্জুচি কৰা নাই, সিহঁতৰ গ্ৰীণ চাটনি দিছে, নেমু দিছে, আৰু ইয়াতে আপোনাৰ নান আছে। তো টেবুলত ইয়াতে বাটাৰ চিকেনে দেখিব পাৰি দিছে দাদাহঁতে, আৰু চাগে ইয়াতে লেগ পিচ আছে নাই বা নাজানিছোঁ বাৰু, এটা পিচে লৈছোঁ ডাইৰেক্ট, সেইটো লৈ কিনে দিলোঁ ইয়াতে আপোনাৰ। তো বন্ধুত বাটাৰ চিকেনটো বেলেগত চবতে পাই যাব, বাট বাটাৰ চিকেন যোনটো মানে চাৰ্দাৰজীৰ ধাবাত, সেইটো কি টেষ্ট বেলেগ পাওঁ সেইটো খালে গম পাম। যিহেতু লাচিটোতো টেষ্ট পাই গৈছোঁ, চাৰ্দাৰজীবোৰৰ যিটো এটা টেষ্ট থাকে সেইটো পাই গৈছোঁ, চিকেনত পাওঁ নে নাই সেইটো চাওঁ। আৰু নানটো লৈ লৈছোঁ বাৰু, নানটো অলপ ঠাণ্ডা হৈ গৈছে,
আমি অকন গরম ভিতরের পর না নেতালো কেউ আমি বহুত বেশি লেকচার মারিলো আর ফেনও চলি আছে ইয়াতে ঠান্ডা হয়ে গেছে সো এটা নামটো যদি কো সফট আছে বাৰু সফট আছে মজা আর বেশি একো নকয় ডাইরেক্ট ফার্স্ট এটা যদি বাইট লো বলে কো আপনার দেখা দিছো বাৰু এইটা ডাইরেক্ট চিকেনের পিস এটা লৈছো আপনার আর কি খাই দিব বেশি কথা নয় মই হাতে দেখাব গৈছিলোঁ ওচৰত আহিলে যদি এইটো এটা চিকেনটো যোনটো ছফ্টনেছ ন এইটো দেখিব পাৰে মই অকণমানে যদি টানো দেখিব পাৰে আপোনালোকে ছফ্টনেছটো আপোনালোকে আহা কি ধুনীয়াকৈ ওলাই আহিছে কি ধুনীয়াকৈ এৰি আহিছে এইটো আপোনাৰ তন্দুৰী যিহেতু হয় তাৰপিছত সিহঁতে বনাইছে বহুত বেছি ছফ্টটোৰ কাৰণে মই কৈছোঁ আপোনালোকে এই চাওক যিটো এৰি গৈ আছে ন মাংসটো পাৰফেক্টলি পাৰফেক্টলি যেতিয়া ইয়াক আপোনাৰ বনোৱা হয় তেতিয়াহে এইটো আপোনাৰ যোনটো ফিনিচিংটো এইটো চবতে নোলায় আপোনালোকে যদি খাই ক'ৰবাত চাব বাৰু যেতিয়া মাংসটো এনেকৈ লাহেকৈ ধৰি লৈ এৰি আহে সেইটো খাই কেনে মজা লাগে চুবাই কেনে মজা লাগে আৰু টেষ্টটো বহুত হয় মজা হয় মানে মানে ভালকৈ পকি যোৱা যোনটো কয় সেইটো হয় আপোনাৰ চ' ইয়াতে আপোনালোকক দেখাই দিলোঁ মই আৰু ক'ৰবাত ক'ৰবাত কিয় বহুত হাৰ্ড হয় বাট ইয়াতে নাই ইয়াতে পাৰফেক্ট হৈছে তো খাই কেনে কিমান বেছি ভাল লাগিছে আপোনালোকে চাগে ভাবিব পাৰিছে আৰু মজা প্ৰাইজেছবোৰো ইমান হাই নহয় মই প্ৰাইজৰ কথা লাষ্টত কথা পাতি আছোঁ বাৰু আৰু টেষ্টৰ কথা আকৌ মজা লাগি গৈছে ৱেষ্ট মজা লাগি গৈছে চাগে যিটোৰ কাৰণে আহিছিলোঁ পূৰা টেষ্টটো পাইছোঁ বহুত দূৰৰ পৰা আহিছোঁ আমি বাট যিটো কাৰণে আহিছিলোঁ ন পূৰা টেষ্টটো পাইছোঁ নিশ্চয় কোৱা নাই আপোনালোকে যদি আজিলে আপুনি কেতিয়াবা আহে চাৰ্দাৰ যি ধাবা বুলি আছে নিশ্চয় এবাৰ খাই চাব আপোনালোকে লাচিটোতো খাবই আৰু বাটাৰ নান আৰু বাটাৰ চিকেনটো মোৰ ফালৰ পৰা ফুল্লি ৰিকমেণ্ডেড এতিয়া পুতককৈ এইখিনি খাই কিনে শেষ কৰোঁ তো বন্ধুত পেট ভৰি গ'ল মানে বহুত বেছি টেষ্টি আছিল চ' বহুত বেছি খোৱা গ'ল আৰু আপোনালোকক মই সেইটোৱে ক'ম যে লাচি যদি খাই আপোনালোকে দুজন মানুহ আহিলেও এটা অৰ্ডাৰ দি যাওক যদি এটা শেষ কৰিব পাৰে তাৰপিছতে আৰু এটা দিয়ক দুটা ভুলতে নিদিব আমাৰ দৰে আমি দুটা দি দিছোঁ ফিনিছ কৰিব নোৱাৰিলোঁ লাষ্টত সঁচাকৈ ইমান বেছি কাউণ্টিটি বহুত বেছি টেষ্টি মানে বহুত বেছি থাকে আৰু টেষ্টিওটো বহুত বেছি হয় নানৰ প্ৰাইচ আপোনাৰ 50 কে দুই পিচ থাকিব আৰু আপোনাৰ বাটাৰ চিকেনৰ 290 চ' গোটেইখিনি অভাৰঅল প্ৰাইচ ঠিকে আছে বাট লচিৰ দামটো আপোনাৰ 150 এটাতে 150 চ' অকণমান বেছি যেন লাগিছে মোৰ বাট একো নাই আপোনাৰ টেষ্টিও সিমান বেছি লাগি আছে দিয়কচোন পইচা যিহেতু দি আছে টেষ্টিও লাগি আছে কাউণ্টিটিও বেছি আছে মই সেইটোৱে ক'ম যে এটা অৰ্ডাৰ দিব যদি ইয়াতে আহে এটা অৰ্ডাৰ দি চাব খাব পাৰিলে নেক্সটটো অৰ্ডাৰ দিব বাকীখিনি ঠিকে আছে গাইছে আপোনালোকক কেনেকুৱা লাগিছে জনাব খাই কেনেতো বহুত বেছি ভাল লাগিলে যি পাঞ্জাৱী ধাবাত চাৰ্দাৰজী ধাবাত আপোনালোকেও যদি ভাল পায় আজৰাত আপোনাৰ আজৰাত লোকেশ্যনটো মই তলত দি দি আছোঁ বাৰু তাতে আপোনালোকে চাই ল'ব পাৰোঁ গুগলৰ লিংকটোৱে দি দিম মই তাতে মেপত চাই আহি যাব পাৰে ভিডিঅ'টো কেনেকুৱা লাগিছে ভাল লাগিছে যদি কমেণ্ট কৰিব বেয়া লাগিছে যদি কমেণ্ট কৰিব লাইক আৰু শ্বেয়াৰটো কৰিবই লগৰবোৰৰ লগত লগ পাম আৰু এটা ভিডিঅ' ষ্টিল এণ্ড বাই বাই টেক কেয়াৰ ষ্টে চেফ ষ্টে হেলদি জয় আই অসম।